কেদিনমান রোদ বুলি উৎপাত হল, এতিয়া আকৌ বৰষুণ বুলি উৎপাত কৰিবলগীয়া আছে। এতিয়া দিনে ৰাতিয়ে বৰষুণে দি আছে, ক্লাছলৈ যাব লাগে, কিবা কৰিব লাগে, আৰু বহুদিন ভিডিঅ' দিব পৰা নাই এইবিলাক। এতিয়া বৰষুণে হৈ আছে, কি দিম আপোনালোকক, সেইটো কাৰণে ভিডিঅ' দিয়া নাই। আৰু এটা কথা কি ক'ম বুলি আহিছিলোঁ, ফাৰ্ষ্ট লাইফত ডিউটি মাৰিবলৈ গৈ আছোঁ, ক'ত ডিউটি মাৰিবলৈ যাওঁ আপোনালোকক মই ক'ম আজি ভিডিঅ'টোত। চ' মেবি আমি কাইলৈ মানে যাম চাগে, কাইলৈ মানে আমি ডিউটি মাৰিবলৈ গৈ থাকিম। এতিয়া বহুত বৰষুণ, বৰষুণৰ বতৰতে এনেকৈ ক্লাছলৈ ওলাবলগীয়া হৈছে। চ' আমি যাম অম্বুবাচী, অম্বুবাচী মেলা কোন কোন আহিব মোক জনাব। তো আমি গৈ আছোঁ অম্বুবাচী মেলালৈ, অম্বুবাচী মেলাত ডিউটি দিবলৈ। চ' ভাল লাগিব, লগ পাম সবকে। চ' তাত আমি কি কৰিম, কেতিয়া যাম, এই সকলোখিনি কথা আপোনালোকে লাহে লাহে গম পাই থাকিব। ঠিক আছে, এতিয়া ক্লাছলৈ ওলোৱা সময় মানে, ক্লাছলৈ অলৰেডি গ'লেই ল'ৰাবোৰ, মোৰ অলপ লেট হৈছে, হেৰিয়ে যাওঁ, বৰষুণ দি আছে বহুত, কাপোৰটো পিন্ধি ল'ব লাগিব নহয়। পেণ্টটো টাইটকৈ চিলাইছিলোঁ কিন্তু আকৌ ঢিলাই হৈছিলে, কি হ'ব এনেকৈ, এনেকৈ ঢিলা হৈ গ'লেতো নহ'ব ন, কিন্তু হৈ গৈছে, কৰিম কি। বতৰটো বহুত বেয়া এইফালে, দেখিছেনে, এনিটাইম বৰষুণেই দি আছে, বৰষুণেই দি আছে। চ' এতিয়া বতৰৰ অৱস্থা নাই, এইবোৰ পিন্ধি মেলি যাব লাগে, ক্লাছ এনেকৈ গৈ থাকিব লাগিব। এতিয়া আপোনালোকক কি কৰিব, উপায়টো নাই, এনেকেই জীৱন চলি আছে। ৰ'দ দেখায়ে নাই, আজি এসপ্তাহমান হ'ব ৰ'দ দেখিয়ে পোৱা নাই, সেইটো কণ্ডিশ্যন। এতিয়া ৰেইনকোট পিন্ধি ওলাইছোঁ ক্লাছ, পাতল লাগে, এয়া পেণ্টটো গুচাই লৈছোঁ, নহ'লে গোটেই পানী, বতৰ এনেকা গৈ থাকোঁ লাহে লাহে, এইটো বতৰত আমি এতিয়া গৈ থাকিব লাগিব, উপায়টো নাই, কি কৰ, মইতো লেট হৈ গ'লোঁ ক্লাছ লেট হৈছেনে, পানীয়ে পানী, পূৰা পানী, নাই নাই গৈ থাকক আৰু, উপায়টো নাই, ট্ৰেইনিংটো কৰিবই লাগিব, ইয়াত মানে এক্সকিউজ দিব নোৱাৰি আৰু, ন' এক্সকিউজ, বুজি পাইছে নহয়। তাকে এতিয়া আপোনালোকক আমি অম্বুবাচী কেতিয়া যাম কি ক'ম, সেইখিনি কথা ক'মগৈ, ফাৰ্ষ্ট ক্লাছ পাই লওঁগৈ, তাৰপিছতে ভিডিঅ'টো মই আপোনালোকক বনাই লাহে লাহে কৈ থাকিম, ক'ত যাম, ক'ত থাকিম, সকলোখিনি ডিটেইলছ আপোনালোকক দিম, কাক কাবাক কাবাক লগ পালে মই নিশ্চয় লগ পাম। দেৰি দৌৰিবলগীয়া হৈছে, দৌৰিছোঁ, এইটো খোলেই খাই গ'ল, এইটো মাৰি লৈছোঁ, বা মাৰ, এইবোৰে গতি মানে, বুজি পাইছে, একো দিব পৰা নাই ভিডিঅ' চিডিঅ' এই বৰষুণৰ কাৰণে, এনেকুৱা বৰষুণ, কি কৰিব, উপায় নাই। চ' দুখৰ খবৰ, দুখৰ খবৰটো কি, বহুত আশা ৰাখাৰে ভিডিঅ'টো বনাইছিলোঁ অম্বুবাচীলৈ যাম বুলি, বা অম্বুবাচী মেলাত ডিউটি মাৰিবলৈ যাম বুলি। কিন্তু আজি দিনটো আৰম্ভণিতে কথাটো সুখৰ হ'ল, তাৰপৰা গৈ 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 লাষ্টত এইটোৱে হ'লগৈ যে অম্বুবাচীলৈ যোৱাটো আমাৰ কেঞ্চেল হ'ল। কিয় কেঞ্চেল হ'ল, কেলেই কেঞ্চেল হ'ল সেইটো নাজানো, আমি ডিউটি মাৰিবলৈ পাম বুলি ভাবিছিলোঁ, ডিউটি মাৰিবলৈ নাপাওঁ, জীৱনত বহুত ডিউটি পাম, কিন্তু এইটো নিচিনা এক্সাইটেড, এইবাৰ প্ৰথম মানে ফাৰ্ষ্ট ডিউটি যে, সেইকাৰণে এক্সাইটেড হৈ আছিলে চব। লাষ্টত গৈ কি হ'ল, আলু বালু খোলাকুটি তালু নে কিবা বুলি কয় যে, সেই তেনেকুৱা হ'লগৈ। চ' আৰু আকৌ ইয়াৰ পৰা ওলাই যোৱাটো পচিবল নহ'ব, আকৌ অনাগত দিনত কিবা এনেকুৱা আহিলে নিশ্চয় আমি যাবলৈ পালে সুখী হ'ম, কিন্তু এইবাৰলৈ কেঞ্চেল হ'ল, বৰ দুখ থাকিলে, বহুত ল'ৰাবোৰৰ মনটোও বেয়া লাগি আছে যে প্ৰথমবাৰ এনেকৈ যাবলৈ পাব, ডিউটি মাৰিবলৈ পাব, এনেই অকণমান এক্সাইটমেণ্টটো বেছি হৈ আছিলে, চব ফুচ হৈ গ'ল। চ' নেক্সট ভিডিঅ'ত আপোনালোকক মই কিবাকিবি দেখাম, কিন্তু এইকেইদিনা বৰষুণ হৈ থকাৰ কাৰণে আপোনালোকক দেখাব পৰা নাই একো,
কত ওলাই যাব পৰা নাই বা একো দেখাবলগীয়া হোৱা নাই। সো আগন্তুক দিনত আপোনালোকক দি থাকিম, আপোনালোকে আপডেটেড হৈ থাকিব, নিশ্চয় কিবা নহয় কিবা পাই থাকিব, আপোনালোকে চিন্তা কৰিব নালাগে। এতিয়া আৰু কিছুমান বস্তু আপোনালোকলৈ আনি থাকিম যে আপোনালোকেও কিবা কিবি মানে ল ৰিলেটেড যে আপোনালোকৰ ওচৰত কেনেকুৱা কেনেকুৱা ধৰণৰ পাৱাৰ থাকে, আপোনালোকেও এৰেষ্ট কৰিব পাৰে নেকি, আপোনালোকে কি কৰিব পাৰে, সেনেকুৱা ধৰণৰ কথা কিছুমানো আপোনালোকৰ লগত এটা ভিডিঅ' দিম, যিটোত আপোনালোকে গম পাব যে আপোনালোকৰ কি কি পাৱাৰ থাকে মানে ল হিচাপত। চ' সেইখিনি কথা মই ক'ম নেক্সট ভিডিঅ'ত। চ' আজি ভিডিঅ'টো ইমানেই আছিলে, ষ্টাৰ্টিংটো বহুত মৰমত হৈছিলে, বহুত আশা দেখাই হৈছিলে, ফিনিচিংটো মানে জয় হিন্দ, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু এই আপোনালোকৰ মৰমবিলাক দি থাকক এনেদৰে। থেংক ইউ।